এটা নতুন সংসদ ভবন নতুন সংসদ ভবনত আছে ছখন দুৱাৰ অৰ্থাৎ ছখন দুৱাৰেদি অহা যোৱা কৰিব পাৰিব সংসদৰ ভিতৰলৈ মূল তিনিখন প্ৰৱেশ দুৱাৰত ভাৰতীয় সভ্যতা অনুসৰি প্ৰকৃতিক কৃতজ্ঞতা জনাই জ্ঞাপন কৰা হৈছে মকৰ গৰুৰ হংস সারদুল ঘোড়া আৰু হাতীৰ মূৰ্তি লোকসভা পূৰ্বতকৈ দুগুণ ডাঙৰ আৰু ময়ূৰ পক্ষীৰ ৰঙেৰে সজোৱা ৰাজ্যসভা পূৰ্বতকৈ ডেৰ গুণ ডাঙৰ আৰু থিম পদুম ফুল লোকসভা আৰু ৰাজ্যসভাৰ প্ৰতিখন আসনতেই অত্যাধুনিক ডিজিটেল ব্যৱস্থা মন গলেই হল যিকোনো ভাষাত শুনিব পাৰিব ভাষণ বায়োমেট্রিক্সৰ ব্যৱস্থা কৰা হৈছে সাংসদসকলৰ বাবে ভোটিং অথবা অন্যান্য বিভিন্ন কাৰ্যসূচী প্ৰদৰ্শন কৰিবলৈ মাল্টিমিডিয়া ডিছপ্লে ছিষ্টেম সংযোজন কৰা হৈছে নতুন ভৱন সম্পূৰ্ণৰূপে পেপাৰলেছ অৰ্থাৎ কাগজৰ আৰু প্ৰয়োজন নাই নতুন ভৱনৰ কেন্দ্ৰীয় স্থল প্ৰতিজন ভাৰতীয়ৰ প্ৰতি উৎসৰ্গিত কেন্দ্ৰীয় স্থলতে সংবিধান কক্ষ এই কক্ষলৈ গলে গণতন্ত্ৰৰ অতীত বৰ্তমান উপলব্ধ কৰিব পৰাকৈ দেৱালত অঁকা অথবা ৰখা হৈছে ভাৰতীয় সভ্যতাক গঢ়ি দিয়া ঋষিমুনিৰ ফটোকে ধৰি বিভিন্ন নথি সংবিধানৰ বৃহৎ কলেবৰৰ ডিজিটেল প্ৰতিলিপিও ৰখা হৈছে কক্ষটোত ওপৰত ত্ৰিকোণীয়া ছাদ য'ত সূৰ্যৰ ৰশ্মি পৰি পিছফালে সৰকি পেণ্ডুলাম ঘড়ীত পৰেহি আৰু সেই পোহৰ বৈ পৰে মাজভাগৰ গছ গছনিলৈ নতুন সংসদৰ সদস্যৰ কক্ষ পুথিভঁৰাল ভোজনালয় বিশাল আকাৰৰ দুয়ো সদনৰ সন্মুখত বেৰত জিলিকি থকাকৈ অংকন কৰা হৈছে অশোক চক্ৰ ১৭০০ৰো অধিক দুৱাৰ আৰু খিৰিকী আছে সংসদৰ ভিতৰত কৰিডৰৰ দৈৰ্ঘ্য 3.5 কিলোমিটাৰ 65,000 বৰ্গ মিটাৰ জোৰা নতুন সংসদ ভৱনৰ দেৱালে দেৱালে দেশৰ প্ৰতিটো প্ৰান্তৰ শিল্পকৰ্ম আৰু লোক কলা সংস্কৃতিৰ ৰং ছালৰ ওপৰত বিশাল অশোক স্তম্ভ এই স্তম্ভৰ উচ্চতা 6.5 মিটাৰ ওজন 16,000 কিলোগ্ৰাম সম্পূৰ্ণভাৱে হস্তনিৰ্মিত এই স্তম্ভ নিভাজ ব্ৰঞ্জৰ ৰাজস্থানৰ সৰু মথাৰাৰ পৰা অনা হৈছে ৰঙা ৰঙৰ বেলপাথৰ নামৰ বিশেষ শিল লাল কিল্লা আৰু হুমায়ুৰ সমাধিটো ব্যৱহাৰ কৰা হৈছিল সেই একেই ঠাইৰ বেলপাথৰ নতুন ভৱনত ব্যৱহৃত চেগুন কাঠ অনা হৈছে মহাৰাষ্ট্ৰৰ নাগপুৰৰ পৰা উত্তৰ প্ৰদেশৰ মিৰ্জাপুৰৰ পৰা অনা হৈছে গালিচা উদয়পুৰৰ পৰা অনা কেশৰীয়া সেউজ মাৰ্বল পাথৰ আজমীৰৰ লাল গ্ৰেনাইট পাথৰ আৰু ৰাজস্থানৰ আমবাজিৰ পৰা অনা বগা মাৰ্বল পাথৰেৰে বনোৱা হৈছে মজিয়া নতুন ভৱনৰ সমস্ত আচবাব বনোৱা হৈছে মুম্বাইত হাৰিয়ানাৰ চখৰী দাদৰীৰ পৰা অনা কলা ৰঙৰ বালি ব্যৱহাৰ কৰা হৈছে নতুন ভৱনত নতুন সংসদ ভৱনত স্থায়ীভাৱে স্থান পালে তামিলনাডুৰ স্বৰ্ণ দন চেংগলে উদ্বোধনী অনুষ্ঠানত চেংগল তুলি দিয়া হ'ল প্ৰধানমন্ত্ৰীৰ হাতত স্বৰ্ণদণ্ডডাল ৰখা হৈছে অধ্যক্ষৰ আসনৰ কাষতেই চেংগল সুশানৰ প্ৰতীক চল বংশৰ শাসনকালত ব্যৱহাৰ কৰা হৈছিল চেংগল নিউজ ডেস্ক DY365